আজমলৰ মুখত কৃষ্ণ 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 খং উঠিল কুইন ওজাৰ সত্ৰ নগৰী বৰপেটাৰ এগৰাকী বোৱাৰী আৰু মোৰ টাইটেলটো আজি শংকৰ সংঘই বহুত ভুলকৈ লিখিছে মই দুখ পাইছোঁ ৰাজনীতিত তেল পানীৰ সম্পৰ্ক হলেও ধৰ্মীয় মঞ্চই মহামিলন ঘটালে দুই বহুচৰ্চিত সাংসদক এগৰাকী বিগত কেইবাদিনে নকবলগীয়া কথাৰে ৰাজনীতি গৰম কৰি থকা ধুবুৰীৰ সাংসদ বদৰুদ্দিন আজমল আনগৰাকী গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইন ওজাৰ মঞ্চত উঠিয়ে বিজেপিৰ কুইনে চাওঁ নাচাওঁকৈ চালে আজমলক আজমলেও সৌজন্যতাৰ খাতিৰত বেলেগ ফালে চায়ে দি দিলে নমস্কাৰ কিন্তু নমস্কাৰৰ প্ৰত্যুত্তৰ নহাত অস্বস্তিত পৰিল আজমল আকৌ এটা নমস্কাৰ এইবাৰ জানিবা আহিল প্ৰত্যুত্তৰ এইবাৰ অথন্তৰৰ সন্মুখীন সাংসদ কুইন ওজা আজমলৰ কাষতে বহিবলৈ অপাৰগতা প্ৰকাশ কৰিলে সাংসদ ওজাই কিছু সময়ৰ পাছত আহিল ভাষণ দিয়াৰ পাল উৰহৰ খং ঢাৰিত জাৰিলে সাংসদ কুইন ওজাই কাৰ্যসূচীত নাম ভুলকৈ প্ৰকাশ হোৱাৰ বাবে খঙে চুলিৰ আগ পালে সাংসদ ওজাৰ শেষৰ দিনালৈকে মোক থৈ দিয়া অকণমান মোৰ বেয়াও লাগিছে তাৰমানে শেষৰ দিনা ৰাইজ ঘৰে ঘৰে যায় সাধাৰণতে মই দেখিছোঁ এতিয়া বেগ লৈ লৈ ৰাইজ শেষেই হ'ল ইয়াতে নাইয়েই আমাৰ বাপসকল আছে যথেষ্ট সংখ্যক আছে সকলোকে মই দুটামান কথা ক'ম মই গুৰুজনাৰ সত্ৰ নগৰী বৰপেটাৰ এগৰাকী বোৱাৰী আৰু মোৰ টাইটেলটো আজি শংকৰ সংঘই বহুত ভুলকৈ লিখিছে মই দুখ পাইছোঁ কাৰণ ওজা টাইটেলটো গুৰুজনাই দিয়া আমাৰ বংশধৰ ওজা পালি গাইছিলে ওজা লিখিব নালাগে মই বিহাৰৰ পৰা অহা নাই মই অসমৰ ওজা গুৰুজনাই দিয়া উপাধি তাত সন্মান কৰিব লাগিব সকলোৱে জানিব লাগে যে কোন ওজা কোন ওজা নহয় ইফালে শংকৰ সংঘৰ কাৰ্যসূচীত সাংসদ বদৰুদ্দিন আজমলক আক্ৰমণক লৈও একাংশৰ মাজত সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়া এইদৰে বিতৰ্ক বিসংগতিৰে সামৰণি পৰিল গোৱালপাৰাৰ ধূপধৰাত অনুষ্ঠিত শংকৰ সংঘৰ শিশু যুৱ আৰু আই মাতৃ সমাৰোহৰ দুধনৈৰ পৰা অৰূপ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট আজমলৰ মুখত কৃষ্ণ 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 খং উঠিল কুইন ওজাৰ সত্ৰ নগৰী বৰপেটাৰ এগৰাকী বোৱাৰী আৰু মোৰ টাইটেলটো আজি শংকৰ সংঘই বহুত ভুলকৈ লিখিছে মই দুখ পাইছোঁ ৰাজনীতিত তেল পানীৰ সম্পৰ্ক হলেও ধৰ্মীয় মঞ্চই মহামিলন ঘটালে দুই বহুচৰ্চিত সাংসদক এগৰাকী বিগত কেইবাদিনে নকবলগীয়া কথাৰে ৰাজনীতি গৰম কৰি থকা ধুবুৰীৰ সাংসদ বদৰুদ্দিন আজমল আনগৰাকী গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইন ওজাৰ মঞ্চত উঠিয়ে বিজেপিৰ কুইনে চাওঁ নাচাওঁকৈ চালে আজমলক আজমলেও সৌজন্যতাৰ খাতিৰত বেলেগ ফালে চায়ে দি দিলে নমস্কাৰ কিন্তু নমস্কাৰৰ প্ৰত্যুত্তৰ নহাত অস্বস্তিত পৰিল আজমল আকৌ এটা নমস্কাৰ এইবাৰ জানিবা আহিল প্ৰত্যুত্তৰ এইবাৰ অথন্তৰৰ সন্মুখীন সাংসদ কুইন ওজা আজমলৰ কাষতে বহিবলৈ অপাৰগতা প্ৰকাশ কৰিলে সাংসদ ওজাই কিছু সময়ৰ পাছত আহিল ভাষণ দিয়াৰ পাল উৰহৰ খং ঢাৰিত জাৰিলে সাংসদ কুইন ওজাই কাৰ্যসূচীত নাম ভুলকৈ প্ৰকাশ হোৱাৰ বাবে খঙে চুলিৰ আগ পালে সাংসদ ওজাৰ শেষৰ দিনালৈকে মোক থৈ দিয়া অকণমান মোৰ বেয়াও লাগিছে তাৰমানে শেষৰ দিনা ৰাইজ ঘৰে ঘৰে যায় সাধাৰণতে মই দেখিছোঁ এতিয়া বেগ লৈ লৈ ৰাইজ শেষেই হ'ল ইয়াতে নাইয়েই আমাৰ বাপসকল আছে যথেষ্ট সংখ্যক আছে সকলোকে মই দুটামান কথা ক'ম মই গুৰুজনাৰ সত্ৰ নগৰী বৰপেটাৰ এগৰাকী বোৱাৰী আৰু মোৰ টাইটেলটো আজি শংকৰ সংঘই বহুত ভুলকৈ লিখিছে মই দুখ পাইছোঁ কাৰণ ওজা টাইটেলটো গুৰুজনাই দিয়া আমাৰ বংশধৰ ওজা পালি গাইছিলে ওজা লিখিব নালাগে মই বিহাৰৰ পৰা অহা নাই মই অসমৰ ওজা গুৰুজনাই দিয়া উপাধি তাত সন্মান কৰিব লাগিব সকলোৱে জানিব লাগে যে কোন ওজা কোন ওজা নহয় ইফালে শংকৰ সংঘৰ কাৰ্যসূচীত সাংসদ বদৰুদ্দিন আজমলক আক্ৰমণক লৈও একাংশৰ মাজত সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়া এইদৰে বিতৰ্ক বিসংগতিৰে সামৰণি পৰিল গোৱালপাৰাৰ ধূপধৰাত অনুষ্ঠিত শংকৰ সংঘৰ শিশু
যুব আর আই মাতৃ সমারোহর দুধনৈর পৰা অরূপ নাথ নিউজ 18 অসম নর্থ ইস্ট।